হয় নিশ্চয়কৈ যিহেতু ক'ব লাগিব অসমৰ সাংস্কৃতিক জগতখনৰ বাবে এটা অপূৰণীয় ক্ষতি বা সাংস্কৃতিক জগতখনৰ বাবে এটা দুঃসংবাদ কিয়নো বিশিষ্ট সংগীতজ্ঞ নন্দ বেনাৰ্জীৰ দেহাৱসান ঘটিছে ইতিমধ্যে নন্দ বেনাৰ্জীয়ে ইহলীলা সম্বৰণ কৰা দেখিবলৈ পোৱা গৈছে আৰু অসমৰ সাংস্কৃতিক জগতখন উকা কৰি ইতিমধ্যে নন্দ বেনাৰ্জীৰ দেহাৱসান ঘটা দেখিবলৈ পোৱা গৈছে আৰু এই খবৰ যেতিয়াই বিয়পি পৰিছে সেই খবৰ বিয়পি পৰাৰ লগে লগে দেখিবলৈ পোৱা গৈছে অসমৰ সাংস্কৃতিক জগতখনত শোকৰ ছাপ পৰিছে অসমৰ সাংস্কৃতিক জগতখনৰ প্ৰতিগৰাকী লোকৰ মাজতে শোকৰ ছাপ পৰা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত যিহেতু মই উপস্থিত আছোঁ গীতানগৰস্থিত KGMT হাস্পতালত আৰু KGMT হাস্পতালৰ যি পৰিৱেশ সেই পৰিৱেশ সেই মুহূৰ্তত আমি দেখুৱাইছোঁ News18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক ইতিমধ্যে যিহেতু পুৱাৰ ভাগৰ পৰা আমি নন্দ বেনাৰ্জীৰ এই যি খবৰ এই যি শোকাবহ খবৰ সেই খবৰ আমি News18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক জনাই যাবলৈ চেষ্টা কৰিছোঁ আৰু ইতিমধ্যে যিহেতু আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক কৈছোঁ যে দীৰ্ঘদিন ধৰি তেওঁ আচলতে হাৰ্টৰ সমস্যাত ভুগি আছিল আৰু হাৰ্টৰ সমস্যাত ভুগি থকাৰ পিছত আজিৰ দিনটোত আজি পুৱতি নিশা হঠাৎ আচলতে বাথৰুমত তেওঁ পৰিছিল আৰু বাথৰুমত পৰাৰ লগে লগে সংজ্ঞাহীন হৈ পৰিছিল নন্দ বেনাৰ্জী আৰু সংজ্ঞাহীন হৈ পৰাৰ পিছতে তেওঁৰ যি পৰিয়ালৰ লোক সেই পৰিয়ালৰ লোকসকলে KGMT হাস্পাতালত ততাতৈয়াকৈ ভৰ্তি কৰিছিল আৰু KGMT হাস্পাতালত ভৰ্তি কৰাৰ পিছতেই তেওঁ ইহলীলা সম্বৰণ কৰাৰ খবৰ ইতিমধ্যে আচলতে প্ৰতিগৰাকী লোকে লাভ কৰিছে আৰু এই খবৰ লাভ কৰাৰ লগে লগে অসমৰ সাংস্কৃতিক ক্ষেত্ৰখনৰ প্ৰতিগৰাকী লোকৰ মাজত এক শোকা মানে এক যি শোকবিবল এক শোকাবহ দৃশ্য দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী লোকৰ আচলতে মাজত এই খবৰে আচলতে চৰ্চিত হৈ পৰিছে আৰু সমদলভাৱে ক'ব লাগিব যিহেতু নন্দ বেনাৰ্জী যি বিশিষ্ট যি সংগীতজ্ঞ সংগীত সাধক সুশীল বেনাৰ্জীৰ পুত্ৰ আৰু সুশীল বেনাৰ্জীৰ পুত্ৰ এইগৰাকী সংগীতজ্ঞ বিশিষ্ট সংগীতজ্ঞ নন্দ বেনাৰ্জী এই মুহূৰ্তত আমাৰ মাজত নাই এই খবৰ যদিওবা মানি ল'বলৈ টান কিন্তু বৰ্তমান সময়ত অপ্ৰিয় হ'লেও সত্য এই খবৰ কেইবাগৰাকীও লোক আছে তেওঁৰ কেইবাগৰাকীও অনুৰাগী পৰিয়ালৰ লোক আছে আমি তেওঁলোকৰ সৈতে পোনপটীয়াভাৱে কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব যিহেতু ইতিমধ্যে তেওঁ আমাৰ মাজৰ পৰা হেৰাই গৈছে কিন্তু তেওঁৰ যি কৰ্মৰাজি সেই কৰ্মৰাজি সদায় অমৰ হৈ থাকিব প্ৰতিগৰাকী লোকৰ মাজতে থাকিব কি ক'ব আমি জীয়াই ৰাখিম তেখেতক 94 চনৰ পৰা ছাৰৰ মই হেৰি হয় ছাত্ৰী হয় এতিয়া তেখেতে মোক গীটাৰ মেণ্ডোলিন গোটেইখিনিতে ৱেষ্টাৰ্ণৰ শিক্ষা দি শিক্ষক হিচাপে মোকো তেওঁ কৰ্মৰত কৰালে মই এতিয়া 98 চনৰ পৰাই মেণ্ডোলিন গীটাৰ শিক্ষাদান কৰি আহিছোঁ ছাৰৰ জৰিয়তে ছাৰ নহ'লে যে নহ'ব এনেকুৱা এটা ভাৱতে থাকিলোঁ কালিলৈকে এতিয়া খবৰটো পাই মৰ্মাহত হৈছোঁ মঙলৰ পৰা দৌৰি আহি মই এইখিনি পাইছোঁ কি ক'ব ওৰাং সংগীত মহাবিদ্যালয়ৰ সম্পাদক হয় ছাৰে 1991 চনতে ওৰাঙত স্থাপন কৰিছিলে সেইখন এতিয়াও চলি আছে আৰু তেখেতে যিখিনি আমাৰ ৱেষ্টাৰ্ণ হওক আমাৰ যিখিনি ভাৰতীয় যিখিনি সংগীত বিষয়ত তেখেতে অধ্যক্ষ হিচাপে ওৰাং সংগীত মানে প্ৰিন্সিপাল হিচাপে তেখেতে আগবঢ়াই লৈ গৈছিলে এতিয়াও আমাৰ অনুষ্ঠানটো চলি আছে আৰু তেখেতক আমি সদায় মনত ৰাখিম আৰু তেখেতে যিখিনি কাৰ্যসূচী ভৱিষ্যতে ল'ম বুলি ভাবিছে সেইখিনি আমি অনুকৰণ কৰি আমি চলাই যাওঁ কি ক'ব যিহেতু তেখেতক আপোনালোকে লগ পাইছিল বিভিন্ন সময়ত আপোনালোকৰ সৈতে বিভিন্ন কৰ্মক্ষেত্ৰত তেওঁ জড়িত হৈ পৰিছিল সেই সময়বোৰৰ কথা কি ক'ব যেতিয়া আপোনালোকে মুখামুখিকৈ লগ পাইছিল বিভিন্ন কথা বতৰা আলোচনা হৈছিল কি ক'ব বিচাৰি তেতিয়া তেখেতে যেতিয়া আমাৰ ওৰাঙৰ কথা বিশেষকৈ তেতিয়া তাবলা হাৰমনিয়াম এযোৰ পাবলগীয়া নাছিলে যিটো যেই সময়ত বহুত মানে বিভিন্ন ধৰণৰ আন্দোলন চলিছিল কিবা চলিছিল সেইখিনিৰ মাজতে তেওঁ যিটো সাংস্কৃতিক যিটো আমাৰ বিকাশ কৰিলে সেইখিনি আমাৰ সকলোৱে তেখেতক মনত ৰাখিম আৰু তেখেতৰ যিটো অনুদান এইটো গোটেই অসমতেই তেখেতে সংগীতৰ সৈতে যিখিনি আগবঢ়াই গৈছে সেইখিনি নিশ্চয় নিশ্চয় আপুনি কি ক'ব বিচাৰে তাৰমানে বিশেষকৈ কহিনুৰ থিয়েটাৰত এটা জুটি আছিল নন্দ আনন্দ মহানন্দ নন্দ বেনাৰ্জী আনন্দ নাৰায়ণ দেৱ আৰু মহানন্দ শৰ্মা সেই সময়ত অসমৰ আকাশে বতাহে নন্দ আনন্দ মহানন্দ এই তিনিগৰাকী আছিল আগতে ইতিমধ্যে আনন্দ নাৰায়ণ দেৱ ঢুকাল মহানন্দ শৰ্মা অভিনেতা হিচাপে ঢুকাল আৰু শেষৰগৰাকী সেই কহিনুৰৰ তাৰকা আজি আমাৰ মাজৰ পৰা গুচি গ'ল অসমৰ এনে সংগীত জগতত তেখেতৰ সমান জনা মানুহ হয়তো আৰু থাকিব কিন্তু এগৰাকী সংগীত গুৰু হিচাপে সংগীত শিক্ষক হিচাপে আৰু তেখেতৰ যিটো ব্যক্তিত্ব সেই ব্যক্তিত্বটো অসমীয়া জনজীৱনত পাবলৈ টান হ'ব তেখেত এজন শিক্ষক হিচাপে এজন অভিভাৱক হিচাপে এজন সৎ চৰিত্ৰবান সংগীত পৰিচালক হিচাপে অসমৰ ৰাইজে তেওঁক সদায় চিন্তা কৰিব আৰু তেওঁৰ যিখিনি আধৰুৱা কাম বিশেষকৈ ৱেষ্টাৰ্ণৰ বৰ্ডখন তেখেতে চলাই আছিল কণ্ট্ৰলাৰ হিচাপে
সেই কামখিনি আমি ধন্যবাদ জ্ঞাপন কৰিছো। আৰু এই মুহূৰ্তত আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছো এখন বাহনতে আসলে তেওঁৰ যি নছৰ দেখি নছৰ দেখ লৈ যোৱা হ'ব। আৰু প্ৰথমে আমি যি জানিব পাৰিছো ইয়াৰ পৰা KGMT হস্পিটেলৰ পৰা পোনে পোনে গীতানগৰস্থিত তেওঁৰ যি নিজা বাসগৃহ আছে সেই তেওঁ নিজা বাসগৃহলৈ প্ৰথমে লৈ যাব আৰু নিজা বাসগৃহৰ পিছত সেউ সংঘলৈ লৈ যোৱা হ'ব বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু তাৰপিছতেই নৱগ্ৰহ শ্মশানত শেষকৃত্য সম্পন্ন কৰা হ'ব। এইগৰাকী মহান শিল্পী বা এইগৰাকী বিশিষ্ট সংগীতজ্ঞ নন্দ বেনাৰ্জীৰ শেষকৃত্য সম্পন্ন কৰা হ'ব আৰু কেইবাগৰাকীও ব্যক্তি আছে আমি তেওঁলোকৰ সৈতেও কথা পাতিছোঁ। ইতিমধ্যে যিহেতু এই KGMT হাস্পতালৰ চৌহদত বিভিন্নজন অনুৰাগীয়ে ভিৰ কৰিছে, বিভিন্ন অনুৰাগী বিভিন্ন প্ৰান্তৰ পৰা আহিছে, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ যিসকল অনুৰাগী সেই অনুৰাগীসকলে এই মুহূৰ্তত ভিৰ কৰিছে। এবাৰ তেওঁৰ যি শেষ যি যাত্ৰা তেওঁৰ যি বিদায় বেলা সেই বিদায় বেলাত তেওঁৰ ওচৰলৈ প্ৰতিগৰাকী লোক আহিছে, তেওঁৰ ছাত্ৰই হওক ছাত্ৰীয়ে হওক বা বিভিন্ন যিসকল লোক আত্মীয় কুটুম্ব যিসকল লোক আছে তেওঁলোক আহিছে। গতিকে তেওঁলোকৰ যি মন্তব্য সেই মন্তব্য ইতিমধ্যে আমি গ্ৰহণ কৰিছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে আগবঢ়াইছোঁ। আৰু মোৰ সতীৰ্থগৰাকীক মই এই মুহূৰ্তত দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এয়াই হৈছে KGMT হাস্পতালৰ চৌহদ। ইতিমধ্যে তেওঁৰ যিখন বাহন সেই বাহনখন ইতিমধ্যে সাজু কৰি তোলা হৈছে আৰু সেই বাহনখনতে বা সেই যিখন পুষ্পৰথ সেই পুষ্পৰথখনতে তেওঁৰ আচলতে যি নছৰ দেশ সেই নছৰ দেশ লৈ যোৱা হ'ব ইয়াৰ পৰা। আৰু ইয়াৰ পৰা পোনে পোনে তেওঁ নিজৰ বাসগৃহলৈ লৈ যোৱা হ'ব আৰু তাৰপিছত সেউ সংঘ লৈ যোৱা হ'ব। সেউ সংঘত তেওঁক শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব বুলি জানিব পৰা গৈছে। আৰু তাৰপিছতেই পোনে পোনে এইগৰাকী বিশিষ্ট সংগীতজ্ঞ নন্দ বেনাৰ্জীক লৈ যোৱা হ'ব নৱগ্ৰহ শ্মশানলৈ আৰু নৱগ্ৰহ শ্মশানতে এইগৰাকী মহান সংগীতজ্ঞৰ যি শেষকৃত্য সেই শেষকৃত্য সম্পন্ন কৰা হ'ব বুলি জানিব পৰা গৈছে।